Hello friends, welcome back to my YouTube channel. Another day and another vlog. Today I am going to be talking about the part jurun. Today is jurun Kyler Pia. So I am going to be doing some work. I am going to be doing a call. I am going to start the vlog. ধুনীয়াকে বিয়াৰ পেণ্ডেলটো দিয়া হৈ আছে। তাৰপিছত আজি কৈছোঁৱে মই আজি জোৰোণ কাইলৈ বিয়া। তাৰপিছত মানুহবোৰ কামে বনে লাগি আছে আৰু ময়ো শুই উঠি এতিয়া ধুনীয়াকে কামে বনে লাগিছোঁ। তাকে ভিডিঅ'টো চাই থাকক আৰু দিনটো কি কি হয় তাকে দেখুৱাই লৈ যাম। চাওক গাঁতটো খান্দি ল'লোঁ বিয়া কল বুলিটো খান্দিবলৈ যাওঁ। তাৰপিছত কাটা হৈ গ'ল ধুনীয়াকে কল বুলি লৈ গৈ আছো পুতি দিব কাটিলো দিয়ক খুৰি যতেই নাযাওক আমি পামগৈ তেওঁ এইজন তই ইয়াত হেৰি ভাঙিবিহে এতিয়া আৰু আছে তই দুআষাৰ কয় দে তই দুআষাৰ কয় নহয় দেৱৰ নিচিনা দেৱই তই এদিন মানুহে চিনিয়ে পাই তোক দে কয় দে ই ইহঁতে বহুত চিনি কামত লাগি আছ কষ্ট হৈছে নেকি কষ্ট হোৱা নাই তাৰ কামত লগাই দিছে ইহঁতক হয় দে পাট স্মৰণ কি আছিল পাট স্মৰণ কি নাজানো পাহৰি গ'লো সেইটো লাগি আছে ধুনীয়াকে দেখাই আছো দিয়ক চাই ৰাখক কৰি কৰি পুৰা বৰিং হৈ গৈছোঁ এতিয়া ষ্ট'ৰুমত আহিছোঁ তামোলকেইটামান নিব লাগে তামোলকেইটা ধুনীয়াকৈ লৈ যাওঁ ষ্ট'ৰুম মানে অশান্তি লাগি গৈছে আৰু কিমান ইফেনৰ পৰা সিফেনে দৌৰি ফুৰিম অলপ আগত মানে জমনি এটা হ'ল হা অলপ আগত কি জমনি এটা হ'ল মানে দৈ টেকেলি আনিছিলে দৈ টেকেলি আনিছিলে সেইটো দৈ টেকেলি ঠিক আছে সেইটো ল'ব লওঁতে দৈ টেকেলি ভাঙি দিলে ইমান একো কোৱা নাই আৰু বিয়া বুলি আজি এনেই গালি শুনিলোঁ হয় তাৰপিছত তেওঁ আৰু বেয়া লাগিছে আৰু টেকেলিটো পৰোঁতে দিয়ক একো নাই কেছ নাই এতিয়া তামোল কৰিছে তামোল ইয়াৰ পৰা মই লৈ যাওঁ লৈ গৈ কি কি হয়নো মই আজি দেখুৱাই থাকিম চাই থাকিম ফিল্ডো কৰি দিয়া হা ফিল্ডো কৰি দিয়া মজা ফিল্ডো মজা হা ওলাই যাবা তুমি টেনশ্যন ল'ব নালাগে মই ওলাই যাম ওলাই আছোঁ ফিল্ডো বুলি এটা ধুনীয়া এতিয়া মই বাকীখিনি দেখুৱাই আছোঁ ভালো লাগে ভিডিঅ' কৰিবলৈ কেতিয়াবা দেখুৱাই দিছোঁ ভিডিঅ' কৰিব মানে মোৰ মেইন থিং লাজ লাগে গম পাইছা গম পাইছা মই কথা ক'ব নোৱাৰোঁ মানে এতিয়া মানে বেকগ্ৰাউণ্ডত মই কইনা হৈ ওলাম মই ইমান দিনে ভাবি থকা কথাবোৰ আজি সঁচা হ'ব চকুপানী হৈ মোৰ হেঁপাহবোৰে হাঁহিব সকলোৰে যে ইমান আয়োজন হ'জনী ভণ্টি সাজি কাচি ৰীল বনাই ফুৰিছে
দেউতা আৰু দাদা, মোৰ বিয়া বুলি যে গাত ততেই নাই, ৰাতি পুৱাৰ পৰাই ব্যস্ত। এই ঘৰখন, এই আপোন মানুহখিনি এৰি আজি মই যাম গৈ উৰণিলো কইনা হৈ। আজি মই নখাজি নিজকে চাম, দুহাতে লিখি ললো তোমাৰ নাম, কোনে অনে দেখা কয়ে কাষলে যাম, মৰমে আদৰি লবা অভিমান, লাজে লাজে তোমালে চাম, তোমাৰে বুকু উঠে জিয়াম, লাজে লাজে তোমালে চাম, তোমাৰে বুকু উঠে জিয়াম। মানে ভিডিঅ'টো কণ্টিনিউ কৰিব নোৱাৰিলোঁ, এতিয়া মানে কি মৰিগাঁৱলৈ যাওঁ, তাৰপিছত মানে কি কাইলৈ বিয়া ন, বুম চুম স্পেচ স্পেচ এনেকৈ অলপ লৈ আহোঁগৈ। তাৰপিছত এতিয়া মই বিভ্ৰান্ত ঘৰলৈ আহিছোঁ, সি কাপোৰ পিন্ধিব গৈছে, ড্ৰেছ চেঞ্জ কৰিব গৈছে, সি আমাৰ বিয়াতে আছিল ন, ত' ঠাণ্ডা মানে কাপোৰ চাপোৰ চেঞ্জ কৰিব গৈছে, বাইকখন ইয়াতে থৈ গৈছে, সি গিল চিল মাৰি আছে ধুনীয়াকৈ। মোৰ লগত আছে দেৱ, দেৱ আজি বিয়াত কাম চাম কৰি আছে, আৰু মানে কি ইমান কথা ক'ব পৰা নাছিলোঁ, হয় দেৱ হয়নে নহয়, তাত মানে কি ইমান কথা চথা ক'ব পৰা নাছিলোঁ, মানুহো আছিল তাতে, আকৌ মই কামতো বিজি আছিলোঁ অলপ, চ' মানে ইমান কথা চথা নক'লোঁ। তাৰে যি পাৰিছোঁ কৈছোঁ, এইটো বিভান ওলাই কৰি আহিছে, তাকে এতিয়া গৈ থাকোঁ মৰিলে মৰিগাঁৱলৈ, তাকে কি কি হ'ল দেখুৱাই যাম অলপ। তেল নাই, তাৰপিছত মোৰ ওচৰতো ইমান নাই, আমাৰ মানে কি আমাৰ ওচৰত যোনটো ডিপু আছে, মানে দেৱৰ দিনতো ওচৰত যোনটো ডিপু আছে, সেই ডিপুত মানে কি দুদিন হ'ল তেলেই নাই, তাৰপিছত এতিয়া মানে বাইকখন লৰাই লৰাই আগত চলাই পেলাই তেনেকৈ কোৱা আমাৰ ওচৰত তেল তেল আহিছিলে, কিবা গাড়ীখন তেল হৈ আছে, তাকে কোন তেল পাওঁ চাওঁ, ইয়াতে ভৰাই কৰি লওঁ, তাকে চাই নহওক। কথা হ'ল দুইখন বেগতে তেল একেটা সময়তে শেষ হ'ল, এখনো নোযোৱা হৈছে, এখনতো তেল লাগে হৈছে, এইটো ছমাহ, তাৰ কে টি এম লয় সি ডিউক ডিউক লৈ আকৌ ডিহেতো লৰাইছে, চাওক তাৰ ডিউকৰ গতি, তেল ডিপু নাই ওচৰত, আমাৰ মাথা বেয়া, দোকান নাই, এতিয়া মই কিবা এটা কৰোঁ, মোৰখন যেনে লৈ গৈ তেলটো ভৰাই দিম, তাৰপিছত বটল এটা চাওঁ, হয় বটল এটা বিচাৰোচোন ইয়াত। ডেকৰেশ্যন কৰি আছিলে, মানে ডেকৰেশ্যনৰ মানুহ এডজাষ্ট কৰিছে গ' তাৰপিছত ময়ো ফুৰ গ' মানে এইকেইটা কি বাটত থ'লে অলপ প্ৰব্লেম হ'ব ন, চ' মানে কি এইকেইটা অলপ ভিতৰত সোমাই কৰি থৈ দিওঁ, বক্সকেইটাও ধুনীয়াকৈ থৈ দিছোঁ এইপিনে, ডাঙৰতে মোৰ এল লাগি গৈছে আজি, এটা বেজি চব ফুলে মাহত, মই লৈ আহি আহি শুই আছোঁ, শুৰাই মই কৰি আছোঁ, চাগে চাওক ব্লগটো এটেণ্ড কৰোঁ, আৰু সেই ব্লগ এটেণ্ড কৰোঁ, মানে কি এতিয়া আৰু কি কৰি থাকিব, কাইলৈ নিউ ব্লগ এটা ষ্টাৰ্ট কৰিম যাব, আৰু ইমান কথা চথা ক'ব নোৱাৰিমেই চাগে, আজি যেনেকৈ মানুহক কিনো কৰি থাকিব, হয় তাকে ভিডিঅ'টো চাই যদি ভাল পায়, যদিহে ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, এইটো কৰি দিব আৰু দিয়ক, আজিলৈ বাই বাই।